নমস্কাৰ প্ৰিয় দৰ্শক মই ৰেখা বৰা পুনৰ আপোনালোকক মই মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ ওচৰলৈ কিছুমান নতুন নতুন নুনি কটন আৰু কিছুমান এ চি কটন আৰু অলপ কম প্ৰাইজৰ কাপোৰ লৈ আহিছোঁ আপোনালোকে সকলোৱে ভিডিঅ'টো চাব বুলি আশা ৰাখিছোঁ প্ৰথমতে মই আৰম্ভ কৰিবলৈ লৈছোঁ এযোৰ নুনি কটন দি নুনি কটন কাপোৰটো যথেষ্ট ধুনীয়া হয় পিন্ধিবলৈ এযোৰ চাওক এযোৰ নুনি কটন যথেষ্ট ধুনীয়া হয় কাপোৰটো এযোৰ এনেকুৱা ধৰণৰ হ'ব এইটো হৈছে আচলটো আৰু গোটেই গাতে এনেধৰণে সৰু সৰুকৈ চাদৰখনৰ গোটেই গাতে এনেধৰণে সৰু সৰুকৈ গোটা থাকিব এইটো চাওক এইটো যথেষ্ট ধুনীয়া হয় নুনি কটনযোৰ ইয়াত অলপ ব্লু টাইপৰ আছে অলপ গ্ৰীণ টাইপৰ হয় কাপোৰযোৰ এইযোৰ চাওক এইখন হৈছে চাদৰখন গোটেই গাতে এনেকৈ সৰু সৰুকৈ গোটেই গাতে এনেধৰণে মই অলপ ওচৰৰ পৰা দেখুৱাই দিছোঁ গোটেই গাতে এনেধৰণে সৰু সৰুকৈ গোটা থাকিব আৰু আচলটো হ'ব এনেধৰণৰ হ'ব আচলটো বহুত ধুনীয়া হয় কাপোৰযোৰ যেতিয়া পিন্ধিব ৰেডি কৰি বহুত ধুনীয়া লাগিব এযোৰ চাওক এইখন হৈছে চাদৰখন আৰু এইখন হৈছে মেখেলা মেখেলাখন এনেধৰণৰ হ'ব এইখন হৈছে মেখেলা আৰু এইখন হৈছে চাদৰ এই কাপোৰযোৰ যথেষ্ট ধুনীয়া লাগিব যেতিয়া আপোনালোকে পিন্ধিব আৰু বিশেষকৈ ইয়াৰ ব্লাউজ পিচটো বহুত ধুনীয়া ইয়াৰ ব্লাউজ পিচটো বহুত ধুনীয়া হয় এইটো চাওক ব্লাউজ পিচটো হেভি হয় আৰু ইয়াৰ এইকেইটা হৈছে ইয়াৰ চাইড পটি এইটো হ'ব ইয়াৰ ব্লাউজ পিচ আৰু এইখন হৈছে চাদৰ আৰু চাদৰখন হৈছে এইযোৰ কাপোৰযোৰ চাওক এইযোৰ যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ অলপ গ্ৰীণ টাইপৰ ইয়াত ব্লু লিখিয়া লাগিছে দেখিবলৈ এইযোৰ কাপোৰ যথেষ্ট ধুনীয়া লাগিব যেতিয়া আপোনালোকে ৰেডি কৰি কাপোৰযোৰ পিন্ধিব বহুত বেছি ধুনীয়া লাগিব আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 2300 পিয়'ৰ নুনি কটন আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 2300ত আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এইটো হৈছে ইয়াৰ আচলটো এনেধৰণৰ হ'ব তাৰপিছত প্ৰথম কাপোৰযোৰ দেখুৱালোঁ যদি পচন্দ লাগিছে তেন্তে এটা স্ক্ৰীনশ্বুট লওক আৰু স্ক্ৰীনশ্বুট লৈ আমালৈ পঠাই দিয়ক এইটো হৈছে প্ৰথম কাপোৰযোৰ আপোনালোকক দেখুৱালোঁ মই অন্য এটা কালাৰ দেখাবলৈ লৈছোঁ হোৱাইট নুনি কটন বহুতে আমাক বিচাৰি আছিলে হোৱাইট নুনি কটন আহি পাইছেহি এইটো এটা হোৱাইট নুনি কটন এইটো চব হোৱাইট কালাৰ আৰু ইয়াত এইটো হৈছে আচলটো এনেধৰণে হ'ব ব্লু আৰু ৰেডৰ এনেধৰণে আচলটো দিয়া হৈছে আৰু ইয়াত এনেকৈ লতা ডিজাইনৰ এটা ফুলৰ ডিজাইন দিয়া হৈছে আৰু গোটেই গাতে এনেধৰণে বুটা আছে মই অলপ ওচৰৰ পৰা দেখুৱাইছোঁ গোটেই গাতে এনেধৰণে বুটা আছে কাপোৰযোৰ যথেষ্ট ধুনীয়া হয় এইখন হৈছে চাদৰখন এনেকুৱা ধৰণৰ হ'ব গোটেই গাতে যেতিয়া ল'ব বহুত ধুনীয়া লাগিব দেখিবলৈ এইখন হৈছে চাদৰখন এনেধৰণে ৰেড বুটা থাকিব পিয়'ৰ নুনি কটনৰ হয় কাপোৰযোৰ আৰু এইখন হৈছে মেখেলাখনো বহুত ওপৰলৈকে বুটা থাকিব যেতিয়া পিন্ধিব কাপোৰযোৰ যথেষ্ট ধুনীয়া লাগিব আৰু ইয়াৰ ব্লাউজ পিচটো আপোনাৰ প্লেইন আহিব এটা চাইড পিচ থাকিব ব্লাউজ পিচটো প্লেইন হ'ব এনেধৰণে হাতত অকণমান থাকিব আৰু এইকেইটা হৈছে চাইড পিচ আৰু ব্লাউজ পিচটো প্লেইন হ'ব এটা চাইড পিচ থাকিব যেতিয়া কাপোৰযোৰ পিন্ধিব হোৱাইট কালাৰ নুনি কটন যথেষ্ট ধুনীয়া লাগিব এইযোৰ হৈছে কাপোৰযোৰ এইযোৰ কাপোৰযোৰ যদি পচন্দ লাগিছে তেন্তে এটা স্ক্ৰীনশ্বুট ল'ব আৰু স্ক্ৰীনশ্বুট লৈ আমালৈ পঠাই দিব আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 6000034371 আৰু এটা নাম্বাৰ হৈছে 8402926147 আপোনালোকে এই দুটা নাম্বাৰ কণ্টেক্ট কৰি আমাৰ পৰা এই কাপোৰযোৰ সংগ্ৰহ কৰিব পাৰিব যথেষ্ট ধুনীয়া লাগিব যেতিয়া পিন্ধিব হোৱাইটত এনেধৰণে ৰেড কালাৰত সূতা আছে এইযোৰ নুনি কটনৰ কাপোৰ দেখুৱালোঁ আপোনালোকক এইযোৰ মূল্য হৈছে 2300ত আপোনালোকে আমাৰ পৰা এই কাপোৰযোৰ সংগ্ৰহ কৰিব পাৰিব আৰু এটা নুনি কটনত কাপোৰ দেখুৱাবলৈ লৈছোঁ আৰু এইটো পিচ কালাৰ এইযোৰ যথেষ্ট ধুনীয়া প্ৰথমতে মই আগটো দেখুৱাই দিছোঁ আগটো বহুত ধুনীয়া হয় চাওক এনেকৈ মিচিং ডিজাইনত কৰা হৈছে আগটো এনেধৰণৰ মিচিং ডিজাইনৰ হ'ব আৰু গোটেই চাদৰখনতে এনেধৰণে সৰু সৰুকৈ এনেধৰণে গোটা থাকিব গোটেই চাদৰখনৰ এনেধৰণে গোটা থাকিব চাওক এইযোৰ যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ গ'ল্ডেন ৰেড গ্ৰীণ ব্লেক গ্ৰীণ হোৱাইট গ'ল্ডেন এনেধৰণে বিভিন্ন ধৰণৰ গোটা থাকিব চব কাপোৰযোৰ যথেষ্ট ধুনীয়া লাগিব যেতিয়া আপোনালোকে পিন্ধিব এইযোৰ কাপোৰ গোটেই মেলি নেপেলাব এই কাপোৰযোৰ চব মই দেখুৱাই দিছোঁ বহুত ধুনীয়া হয় কাপোৰযোৰ যেতিয়া পিন্ধিব এইযোৰ পিয়'ৰ নুনি কটন কাপোৰ
এইটো পিয়ন নিকলন দেখৰি আছে এখন আছে সাধাৰণ আৰু এটো হৈছে আসলটো আসলটো এনেকুৱা ধৰণৰ আসলটো এটো এটা সা ধুনীয়া হয় কাপোৰটো তেতিয়া পিন্ধিব পিচ কালাৰ হয় আৰু এখন হৈছে মেখেলা মেখেলাখনতো এনেধৰণে মেখেলাখনত এনেধৰণে সৰু সৰুকৈ বুটা থাকিব আৰু ব্লাউজ পিচটো এনেধৰণে থাকিব ব্লাউজ পিচটো এইটো হৈছে ইয়াৰ ব্লাউজ পিচ আৰু এটা ছাইড কৰি থাকিব ব্লাউজ পিচটোতো এনেধৰণে আধা অংশ বুটা থাকিব এইটো কাপোৰ এনেকুৱা ধৰণৰ হ'ব যেতিয়া পিন্ধিব বহুত ধুনীয়া লাগিব কাপোৰযোৰ এইযোৰ চব এইযোৰ পিয়ৰ নুনিকটনৰ কাপোৰ আৰু এইযোৰ কাপোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আপোনালোকে 2300 আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এই কাপোৰযোৰ ব্লাউজ পিচটো অলপ ডাৰ্কত আহিব অকণমান ডাৰ্ক হ'ব ইয়াতকৈ এইটো এইযোৰ কাপোৰ যদি পচন্দ লাগিছে তেন্তে আপোনালোকে এটা স্ক্ৰীনশ্বট লওক আৰু স্ক্ৰীনশ্বট লৈ আমালৈ পঠাই দিয়ক এইযোৰ কাপোৰ এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 2300 2300 টকাত আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু এটা নুনিকটন দেখাবলৈ লৈছোঁ অলপ এইটো ক্ৰীম কালাৰত হয় এইযোৰ যথেষ্ট ধুনীয়া হয় নুনিকটন যথেষ্ট ধুনীয়া নুনিকটনৰ কাপোৰ এইযোৰ চব এইযোৰ বহুত বেছি ধুনীয়া হয় কাপোৰযোৰ আচলটো এনেধৰণে হ'ব ওচৰৰ পৰা দেখুৱাই দিছোঁ আচলটো এনেধৰণে হ'ব আৰু ইয়াত ব্লু ব্লেক আৰু ৰেডৰ বুটাবিলাক আছে এনেধৰণে হ'ব এনেকুৱা ধৰণৰ হ'ব কাপোৰযোৰ যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ বহুত ধুনীয়া হয় ক্ৰীম কালাৰ হ'ব অলপ হোৱাইট নহয় ক্ৰীম কালাৰ হ'ব কাপোৰযোৰ আৰু এখন হৈছে মেখেলা এইকেইটা হৈছে চাইড পাৰি এখন মেখেলা মেখেলাখনৰ এনেধৰণে ওপৰলৈকে বুটা থাকিব এনেধৰণে মেখেলাখনৰ ওপৰলৈকে যথেষ্ট ওপৰলৈকে বুটা থাকিব আৰু এইটো হৈছে ব্লাউজ পিচটো হেভি আহিব যেতিয়া এনেকৈ কাপোৰযোৰ পিন্ধিব বহুত ধুনীয়া দেখিব আপোনালোকক এইযোৰ চব কাপোৰযোৰ এনেকুৱা ধৰণৰ হ'ব কাপোৰযোৰ যেতিয়া ৰেডি কৰি পিন্ধিব বহুত ধুনীয়া দেখিব ক্ৰীম কালাৰ হয় কাপোৰযোৰ অলপ ক্ৰীম কালাৰ হ'ব পূৰা চফেদ হোৱাইটটো নহয় অলপ ক্ৰীম কালাৰ হ'ব কাপোৰযোৰ আৰু এইটো হৈছে আচলটো আৰু এই কাপোৰযোৰ যদি পচন্দ লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট ল'ব আৰু স্ক্ৰীনশ্বট লৈ আমালৈ পঠাই দিব আৰু এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 2300 টকা 2300 আপোনালোকে এযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু এটা কালাৰ দেখাবলৈ লৈছোঁ মই এটা ব্লেক কালাৰ আছে এইটো এটা ব্লেক কালাৰ নুনিকটনৰ কাপোৰ এইযোৰ এযোৰ যথেষ্ট ধুনীয়া কাপোৰ এইযোৰ চব এইযোৰ এযোৰ এইটো গেৰু ডিজাইন হ'ব ব্লেক কালাৰ এইটো গেৰু ডিজাইনৰ নুনিকটন এইযোৰ চব এইযোৰ বহুত ধুনীয়া হয় কাপোৰযোৰ এইযোৰ আগতে আমাৰ আহিছিলে পুনৰ ষ্টক হৈছেহি আহি এইযোৰ কাপোৰ এনেধৰণে গেৰুটো মাজত পৰিব আপোনাৰ বহুত ধুনীয়া লাগিব যেতিয়া ৰেডি কৰি পিন্ধিব বহুত বেছি ধুনীয়া লাগিব ব্লেকত ৰেড আৰু হোৱাইটৰ কম্বিনেশ্যন আছে বুটাবিলাক এনেধৰণে আছে আৰু এই কাপোৰযোৰ মূল্য হ'ব এই মেখেলাখন ব্লেকৰ এইখন হৈছে মেখেলা মেখেলাখন হৈছে এনেধৰণে ওপৰলৈকে বুটা থাকিব মেখেলাখনত ব্লাউজ পিচটো চিম্পল হ'ব ব্লাউজ পিচটো চিম্পল হ'ব এটা ছাইড পাৰি থাকিব ব্লাউজ পিচটো চিম্পল আহিব আৰু এটা ছাইড পাৰি থাকিব এনেধৰণে হাতত অলপ ডাঙৰকৈ থাকিব হাতৰ পচন্দটো বাকীকেইটা হৈছে চাদৰৰ ছাইড পাৰি আৰু এই কাপোৰযোৰ যদি আপোনালোকে ল'বলৈ বিচাৰিছে তেন্তে আমাৰ পৰা 2300 আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা ল'ব পাৰিব বহুত ধুনীয়া হয় কাপোৰযোৰ চব এইযোৰ এইযোৰ কাপোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে 2300 আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এতিয়া মই ডাইড নুনি দুযোৰমান দেখাবলৈ লৈছোঁ ডাইড নুনিত মই কেইযোৰমান কাপোৰ আপোনালোকক দেখাব লৈছোঁ এইযোৰ চাওক এইযোৰ যথেষ্ট ধুনীয়া হয় ডাইড নুনি পেনেল ডিজাইনৰ ডাইড নুনি পেনেল ডিজাইন বুলি কোৱা হয় এনেধৰণে থাকিব ইয়াত ছাইড পতি নাথাকে যিহেতু বুটাবিলাক বহুত দাঁতিলৈকে দিয়া হৈছে বুটাবিলাক যথেষ্ট দাঁতিলৈকে দিয়া হৈছে এয়া চব
এজো হৈছে কাপোৰটো এনেকুৱা ধৰণৰ হ'ব কাপোৰটো কাপোৰটো এনেকুৱা ধৰণৰ হ'ব যথেষ্ট ধুনীয়া হয় ৰেডমিনি এইটো পিন্ধি ভাল পাব যথেষ্ট ধুনীয়া হয় কাপোৰটো এতিয়া পিন্ধিব বহুত ধুনীয়া লাগিব এযোৰ আৰু মাজত এনেধৰণে থাকিব মাজতো এনেধৰণে থাকিব আৰু এইটো ডিজাইন এইটো অলপ লাইট পিঁয়াজি কালাৰ টাইপ কালাৰটো আৰু এখন হৈছে মেখেলা মেখেলাখন হৈছে এখন এখন হৈছে মেখেলা আৰু চাইড প্ৰতিকেইটা ব্লাউজ পিচটো হ'ব হেভি এনেকুৱা ধৰণৰ গোটেই গাতে এনেধৰণে ব্লাউজ পিচটো দুটা থাকিব যথেষ্ট ডাঙৰ ইয়াত যিহেতু চাইড প্ৰতি নাথাকে আৰু এই কাপোৰযোৰ যিহেতু দাঁতিলৈকে বুটা দিয়া হৈছে এইটো পেনেল ডিজাইন বুলি কোৱা হয় আৰু এইযোৰ হৈছে কাপোৰযোৰ যথেষ্ট ধুনীয়া লাগিব যেতিয়া ৰেডি কৰি পিন্ধিবা যিহেতু এইটো পাৰ্টি ৱেৰ হয় এইযোৰ কাপোৰযোৰ চব এনেকুৱা ধৰণৰ হ'ব দেখিব বহুত ধুনীয়া লাগিব যেতিয়া ৰেডি কৰি পিন্ধিব এই কাপোৰযোৰ যদি পচন্দৰ হৈছে তেন্তে এটা স্ক্ৰীনশ্বট লৈ ল'ব আৰু স্ক্ৰীনশ্বট লৈ আমালৈ পঠাই দিব যথেষ্ট ধুনীয়া লাগিব যেতিয়া ৰেডি কৰি পিন্ধিব কাপোৰযোৰ এনেকুৱা ধৰণৰ হ'ব বহুত ধুনীয়া লাগিব যেতিয়া ৰেডি কৰি পিন্ধিব আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 3000 এইযোৰ কাপোৰ ডাইড মিনি কাপোৰযোৰ আপোনালোকে আমাৰ পৰা এইযোৰ কাপোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি পচন্দ লাগিছে এটা স্ক্ৰীনশ্বট লৈ ৰাখিব যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ যদি পচন্দ লাগিছে এটা স্ক্ৰীনশ্বট লৈ লওক আৰু স্ক্ৰীনশ্বট লৈ আমালৈ 6000034371 আৰু এটা 8402926 এই দুটা নম্বৰত আমালৈ আপোনালোকে স্ক্ৰীনশ্বটটো পঠিয়াই দিব কাপোৰ দেখালোঁ আৰু এইযোৰ একেটা ডিজাইনৰ হোৱাইট কালাৰত মই দেখাবলৈ লৈছোঁ হোৱাইট কালাৰত এটা ডিজাইন দেখাবলৈ লৈছোঁ পেনেল ডিজাইনৰ এইটো এইযোৰ এইযোৰ যথেষ্ট ধুনীয়া হয় ডাইড মিনি ওচৰৰ পৰা দেখাইছোঁ আগটো এনেধৰণে হ'ব ব্লু গ্ৰীণ ৰেড এনেধৰণে মিনা কৰা হৈছে আৰু ব্লেক এনেধৰণৰ দিয়া হৈছে এইটো হৈছে আচলটো এনেধৰণে হ'ব কাপোৰটো গোটেই গাতে এনেধৰণে আহিব বহুত ধুনীয়া হয় কাপোৰযোৰ যেতিয়া ৰেডি কৰি পিন্ধিব বহুত বেছি ধুনীয়া দেখিব কাপোৰযোৰ আৰু এইখন হৈছে মেখেলা এইখন হৈছে মেখেলা মেখেলাখন এনেধৰণে হ'ব আৰু ইয়াৰ চাইড পতিকেইটা এনেধৰণে হ'ব এইযোৰ ডাইডনিত চাইড পতি আছে আৰু এইকেইটা হৈছে ইয়াৰ চাইড পতি চাইড পতিকেইটা যেতিয়া খোৱাব কাপোৰযোৰ যথেষ্ট ধুনীয়া লাগি যাব যিহেতু পেনেল ডিজাইনটো অলপ আঁতৰৰ পৰা দিয়া হৈছে সেয়েহে এইযোৰ কাপোৰত চাইড পতি আছে আৰু চাইড পতিকেইটা এনেধৰণৰ হ'ব আৰু ব্লাউজ পিচটো প্লেইন আহিব এটা চাইড পতি থাকিব এই কাপোৰযোৰ মূল্য হৈছে 3000 আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু এই কাপোৰযোৰ মূল্য হৈছে 3000 আৰু 3000 আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব যদি পচন্দ লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট লৈ লওক আৰু স্ক্ৰীনশ্বট লৈ আমালৈ 6000034371 এই নাম্বাৰটোত পঠাই দিয়ক এইযোৰ কাপোৰ দেখালোঁ এটা এচি কটন দেখাবলৈ লৈছোঁ মই গ্ৰীণ কালাৰ এটা পেৰত গ্ৰীণ কালাৰ এচি কটন এযোৰ চব অলপ লাইট আহিছে কালাৰটো ইয়াত অকণমান ডাৰ্ক হয় কালাৰটো যথেষ্ট ধুনীয়া হয় এযোৰ গেৰু ডিজাইনৰ ডাইট এচি কটন চৰি গেৰু ডিজাইনৰ এচি কটন হয় এযোৰ এযোৰ যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ যদি আপোনালোকে পিন্ধিব বহুত ধুনীয়া লাগিব চব এযোৰ হয় কাপোৰযোৰ এইযোৰ এই কাপোৰযোৰ যেতিয়া আপোনালোকে ৰেডি কৰি পিন্ধিব বহুত বেছি ধুনীয়া দেখিব এইটো চব এনেকুৱা ধৰণৰ লাগিব যেতিয়া পিন্ধিব এইটো হৈছে ইয়াৰ আচলটো আচলটো তেনেধৰণে থাকিব এনেধৰণৰ হ'ব আচলটো আৰু এইখন হৈছে চাদৰখন
এখন হচ্ছে মেখেলা মেখেলাখন ইমান এনেকুৱা ধৰণৰ হ'ব ওপৰতে বুটা থাকিব আৰু ইয়াৰ চাইড পটিকেইটা এনে ধৰণৰ চাইড পটিকেইটা এনে ধৰণৰ হ'ব ব্লাউজটো প্লেইন হ'ব এটা চাইড পটিয়ে এযোৰ কাপোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে এটা স্কিন চুট লৈ লওক আৰু স্কিন চুট লৈ আমালৈ পঠাই দিয়ক এযোৰ চাওক এযোৰ যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ বহুত ধুনীয়া কাপোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰিব আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 600003437 1 দেখালো এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 1600 ষোল্লশ টকাত আপোনালোকে এযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু এটা কালাৰ দেখাবলৈ লৈছোঁ এযোৰ এযোৰ ব্লু কালাৰ ব্লু কালাৰ ডাইনী এযোৰ মূল্য হৈছে 1600 টকা 1600 টকাত আপোনালোকে এযোৰ কাপোৰ আগৰ এনেকুৱা ধৰণৰ এযোৰ দেখাইছিলে 1200ত আছিলে কিন্তু এইটো অলপ মেটেৰিয়েলটো অলপ ভিতৰতকৈ আগৰটোতকৈ অলপ বেলেগ হয় সেইকাৰণে এইযোৰ কাপোৰৰ মূল্য হৈছে 1600 1600ত আপোনালোকে এযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি ভাল লাগিছে তেন্তে এটা স্কিন চুট লৈ লওক আৰু স্কিন চুট লৈ আমালৈ পঠাই দিয়ক এইযোৰ চাওক যথেষ্ট ধুনীয়া মেখেলাখন এনেধৰণে হ'ব হোৱাইট বুটা কৰা আছে গোটেই এইকেইটা হৈছে ইয়াৰ চাইড পাতিকেইটা এনেধৰণৰ হ'ব অলপ ওচৰৰ পৰা দেখুৱাই দিছোঁ এইখন হৈছে মেখেলা আৰু এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 1600 1600 টকাত আপোনালোকে এযোৰ কাপোৰ আমাৰ পৰা যদি পচন্দ লাগিছে তেন্তে ল'ব পাৰিব 1600ত এযোৰ কাপোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু এটা হোৱাইট কালাৰ দেখাবলৈ লৈছোঁ যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ এযোৰ চব গোটেই গাতে সৰু সৰুকৈ এনেধৰণে বুটা আছে বহুত ধুনীয়া হয় কাপোৰযোৰ গোটেই গাতে এনেধৰণে সৰু সৰুকৈ বুটা আছে আৰু আগটোত এইটো জোনবিৰি ডিজাইন আছে চব গোটেই হেৰিয়তে এইটো জোনবিৰি ডিজাইন আছে আৰু আগটো এনেধৰণে হ'ব আচলটো এনেধৰণৰ হ'ব এনেধৰণে আছে বহুত ধুনীয়া হয় কাপোৰযোৰ এইটো এচি কটনৰ কাপোৰ এনেধৰণে মাল্টি কালাৰ বুটা দিয়া হৈছে পিংক ব্লু গ্ৰীণ গোল্ডেন এনেধৰণে বুটা দি কাম কৰা হৈছে কাপোৰযোৰ এযোৰ কাপোৰ এখন হৈছে মেখেলা মেখেলাখনৰ ওপৰলৈকে বুটা থাকিব মেখেলাখনতো এনেধৰণে ওপৰলৈকে বুটা থাকিব আৰু ব্লাউজটো প্লেইন আহিব হাতৰ এটা চাইড কৰি থাকিব এনেধৰণে হাতত এটা ডাঙৰকৈ চাইড পাতি থাকিব ব্লাউজটো প্লেইন নহয় আধা অংশ এনেধৰণে বুটা থাকিব আৰু হাতত এটা চাইড পাতি থাকিব এনেধৰণে এতিয়া পিন্ধিব বহুত ধুনীয়া লাগিব কাপোৰযোৰ আৰু এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 1600 1600ত আপোনালোকে এযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি পচন্দৰ লাগিছে তেন্তে জোনবিৰি ডিজাইন আৰু মাজত সৰু সৰু বুটা থকা এই কাপোৰযোৰ যদি পচন্দ লাগিছে তেন্তে এটা স্কিন চুট লৈ লওক আৰু স্কিন চুট লৈ আমালৈ পঠাই দিওঁ আৰু এটা দেখাবলৈ লৈছোঁ এইটো গ্ৰে কালাৰ এচি কটন আকৌ আহি পাই গৈছেহি পুনৰ আহিছে এইটো এইটো ডিজাইন চব এইটো গেৰু ডিজাইনৰ এইটো গেৰু ডিজাইনৰ এচি কটন এনেধৰণে মাজত থাকিব চাওক এইটো মাজত এনেধৰণে থাকিব অলপ ওচৰৰ পৰা দেখুৱাই দিছোঁ আৰু আগটো এনেধৰণৰ হ'ব আগটো এনেধৰণৰ হ'ব গোটেই গাতে এনেকুৱা লাগিব যেতিয়া পিন্ধিব কাপোৰযোৰ যথেষ্ট ধুনীয়া দেখিব বহুত ধুনীয়া লাগিব যেতিয়া পিন্ধিব কাপোৰযোৰ আপোনালোকে গেৰু ডিজাইনৰ এচি কটন এযোৰ মূল্য হৈছে মাত্ৰ 1600 1600 টকাত আপোনালোকে এযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব মেখেলাখন এনেধৰণে হ'ব আৰু তলৰ পাত্তাটো এনেধৰণে ৰেড কালাৰ এযোৰ কাপোৰ মূল্য হৈছে 1600 যদি পচন্দ লাগিছে এটা স্কিন চুট লৈ লওক আৰু স্কিন চুট লৈ আমালৈ পঠাই দিওঁ তাৰপিছত ধুনীয়া হয় কাপোৰযোৰ যদি ল'ব বিচাৰিছে তেন্তে এটা স্কিন চুট লৈ আমালৈ পঠাই দিওঁ
আৰু এটা কাপোৰ দেখাবলৈ অলপ কম দামী কটন কাপোৰ সেমি কটন হয় এবিলাক সব এটো হৈছে সেমি কটনৰ কাপোৰ বহুত সফট হয় মেটেৰিয়েলটো পিন্ধি ভাল পাব আগটো এনে ধৰণে থাকিব আগটো এনে ধৰণৰ হ'ব এনে ধৰণে হ'ব আৰু চাদৰখন সৰু সৰুকৈ গোটেই দাঁতে এনেকৈ ব্লেক ব্লেক গোটা থাকিব য়েল্ল' কালাৰ হয় এইযোৰ সেমি কটনৰ কাপোৰ আৰু এই কাপোৰযোৰ মূল্য হৈছে 850 850ত আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰে বহুত ধুনীয়া হয় মেটেৰিয়েলটো যথেষ্ট কোমল হয় কাপোৰটো আৰু এইটো কাপোৰ আপোনালোকে যদি ল'ব বিচাৰিছে তেন্তে আমাৰ লগত যোগাযোগ কৰিব আৰু আমাৰ কণ্টেক্ট নাম্বাৰ হৈছে 600000 এই এনেকুৱা ধৰণৰ পইচা যথেষ্ট ধুনীয়া হয় এখন হৈছে মেখেলা মেখেলাখনো এনেধৰণে ওপৰলৈকে গোটা থাকিব এখন মেখেলা মেখেলাখন এনেধৰণে হ'ব আৰু ইয়াত ব্লাউজ পিচ নাথাকে চাইড পিচ ব্লাউজ পিচ নাথাকে ব্লাউজ পিচ নাথাকে এইকেইটা হৈছে চাইড পাৰি এনেধৰণে চাইড পাৰি থাকিব আৰু কাপোৰযোৰত ব্লাউজ পিচ নাথাকিব এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 800 যেতিয়াই পতিকেইটা এনেধৰণে খোৱাব কাপোৰযোৰ যথেষ্ট ধুনীয়া লাগিব দেখিবলৈ আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 850 850 যদি পচন্দ লাগিছে বহুত চফ্ট হয় চেমি কটন বুলি কোৱা হয় কাপোৰটো চেমি নুনি কটন বুলি কোৱা হয় এইটো কাপোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে 850ত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি পচন্দ লাগিছে এটা স্ক্ৰীনশ্বট লৈ লওক আৰু স্ক্ৰীনশ্বট লৈ আমালৈ পঠাই দিয়ক একেধৰণৰ বহুতখিনি আমাৰ ওচৰত আছে কালেকশ্যন একেটা ডিজাইনৰে হ'ব খালি কালাৰখিনি অলপ বেলেগ বেলেগ আৰু ফুলৰ ডিজাইনটো বেলেগ বেলেগ কেনেকুৱা ধৰণৰ আছে মই দেখুৱাই দিছোঁ এইটো এটা পাৰ্পল কালাৰ হয় পাৰ্পল কালাৰত এইটো ব্লু কালাৰৰ ফুল আছে এইটো এটা গ্ৰীণ কালাৰ হ'ব গ্ৰীণত এনেকৈ এইটো ব্লু কালাৰৰ ফুল আছে অলপ ওচৰৰ পৰা দেখুৱাই দিছোঁ এইটো পিংক কালাৰত এনেধৰণে ব্লু কালাৰ অলপ ভাইলেট কালাৰ টাইপ ফুল আছে আৰু এইটো এটা কালাৰ আছে যথেষ্ট ধুনীয়া হয় এইকেইটা কালাৰ যদি পচন্দ লাগিছে আৰু এইটো এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কালাৰ মই একেলগে দেখুৱাই দিছোঁ যদি পচন্দ লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট লৈ লওক আৰু স্ক্ৰীনশ্বট লৈ যোনটোৱে পচন্দ আমালৈ পঠিয়াই দিয়ক যদি ল'ব বিচাৰিছে এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 850 850ত আপোনালোকে এইবিলাক কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এয়া দেখুৱাম এতিয়া মই আৰু এটা আৰু এযোৰ কাপোৰ দেখুৱাবলৈ লৈছোঁ পিয়'ৰ পদ্মিনীত বোৱা এইটো সূতাৰ ঊলৰটো নহয় ফলা ঊলৰটো নহয় এইটো পিয়'ৰ পদ্মিনীত বোৱা হয় এইযোৰ কাপোৰ পিয়'ৰ পদ্মিনীত বোৱা এইটো হৈছে প্ৰথমতে ব্লাউজ পিচ দেখুৱাইছোঁ ব্লাউজ পিচ আৰু এইকেইটা হৈছে চাইড পাৰি ব্লাউজ পিচটো যথেষ্ট ডাঙৰ আহল বহল হ'ব এনেকৈ ধৰণে যথেষ্ট ডাঙৰ আহল বহল এইটো হৈছে ব্লাউজ পিচ আৰু এইখন হৈছে একেলগে বৈ থোৱা আছে এইটো একেলগে বৈ থোৱা আছে পিয়'ৰ পদ্মিনীত হয় এইটো ফলা ঊলটো নহয় এইখন হৈছে মেখেলা পিয়'ৰ পদ্মিনীৰ হয় এনেকুৱা ধৰণৰ হ'ব এইখন মেখেলাখনো যথেষ্ট আহল বহল এইখন মেখেলা হয় আৰু একেলগে বৈ থোৱা আছে যিটো কাপোৰযোৰ আৰু এইখন হৈছে চাদৰখন এনেধৰণে হ'ব এনেকুৱা ধৰণৰ এইটো পিয়'ৰ পদ্মিনী হয় ফলা ঊল বা ঊলৰ নহয় কাপোৰটো একদম পূৰা ভাল পাব কাপোৰটো পিন্ধি যথেষ্ট ধুনীয়া হয় আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 2000 2000ত আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ বহুত ধুনীয়া হয় এইযোৰ কাপোৰ যদি পচন্দ হৈছে তেন্তে আপোনালোকে এটা স্ক্ৰীনশ্বট লৈ ল'ব আৰু স্ক্ৰীনশ্বট লৈ আমালৈ পঠিয়াই দিব আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 2000 পিয়'ৰ পদ্মিনীত বোৱা হয় কাপোৰযোৰ এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 2000ত আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এতিয়া মই আপোনালোকৰ ওচৰত অলপ পলিপাটৰ কাপোৰ দেখুৱাবলৈ লৈছোঁ পলিপাটৰ উকাযোৰা বিভিন্ন ধৰণৰ পলিপাটৰ উকাযোৰা আমাৰ ওচৰত আহি পাই গৈছেহি এনেকুৱা ধৰণৰ চব
এটো রেডি কৰি থোৱা আছে রেডি কৰি থোৱা আছে কাপোৰটো দহি সহি বটা আছে দহি দহি বাতি দিয়া হৈছে এই কাপোৰৰ মূল্য হৈছে মাত্র 550 পলিপাটৰ বিভিন্ন কালৰৰ উকা জোৰা বুলি কোৱা হয় এবিলাক এনেকুৱা ধৰণৰ কালৰত আহি পাই গৈছে আমাৰ ওচৰত যথেষ্ট বিভিন্ন ধৰণৰ কালৰ আছে এসব এনেকুৱা ধৰণৰ বিভিন্ন কালৰ আছে এবিলাক বিভিন্ন কালৰ আহি পাই গৈছে যদি পছন্দ লাগিছে তা স্ক্রিনশট লবা আৰু স্ক্রিনশট লৈ আমালৈ পঠাই দিব এবিলাক মই খুলি দেখুৱা নাই যেহেতু ইয়াত উকা জোৰা হল এনেকুৱা ধৰণৰ হ'ব আৰু এবিলাকৰ মূল্য হৈছে মাত্ৰ 550 550 আপোনালোকে এবিলাক আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু কেইজনমান মই আপোনালোকৰ ওচৰত স্ল্যাব কটনৰ কাপোৰ দেখাবলৈ লৈছোঁ এইটো এটা আছে স্ল্যাব কটনৰ যোৰা ইয়াত লাইট আহিছে অলপ ডাৰ্ক হয় কালাৰটো ইয়েল্ল' এটা চিল্ক আছে এইটো চাওক এটা স্ল্যাব কটনৰ যোৰা এইটো মই খুলি দেখুৱাইছোঁ এখন হৈছে মেখেলা ইয়াৰ ব্লাউজ পিচটো হেভি হ'ব এইযোৰ কাপোৰৰ ব্লাউজ পিচটো এনেধৰণে হেভি থাকিব এইটো ব্লাউজ পিচ হয় আৰু এইখন হৈছে মেখেলা মেখেলাখন এনেধৰণে হ'ব এনেধৰণৰ হ'ব মেখেলাখন এইখন হৈছে মেখেলা আৰু এইটো হৈছে এখন হৈছে চাদৰ চাদৰখনৰ গোটেই গাতে এনেধৰণে সৰু সৰুকৈ এনেধৰণৰ সৰু সৰুকৈ গোটেই গাতে বক্স বক্স ডিজাইন হয় চাদৰখনৰ এনেধৰণে সৰু সৰুকৈ গোটেই গাতে এনেধৰণে গোটা থাকিব এযোৰ চব গোঠাছে ধুনীয়া হয় কাপোৰযোৰ এযোৰ কাপোৰ যদি ল'বলৈ বিচাৰিছে তেন্তে মাত্ৰ 1000ত আমাৰ পৰা এযোৰ কাপোৰ আপোনালোকে সংগ্ৰহ কৰিব পাৰিব 1000 নে 950 এইকেইটা আছে ইয়াৰ চাইড পাতি এযোৰ কাপোৰ এনেকুৱা বিভিন্ন মেটেৰিয়েলৰ কাপোৰ আছে আমাৰ ওচৰত বিভিন্ন ডিজাইন আছে আজি মই এইখিনি কাপোৰকে আপোনালোকক দেখুৱালোঁ আৰু এযোৰ মই হোৱাইট কালাৰত আপোনালোকক যদি পদ্মিনী পদ্মিনী নহয় মিক্স পাটৰ হোৱাইট কালাৰ যোৰা এইবিলাক আপোনালোকে মানদণ্ডত দিব পাৰে মিক্স পাটৰ হোৱাইট কালাৰ যোৰা এইবিলাক চব এইটো হয় যথেষ্ট ধুনীয়া হয় এইটো আগটো এনেধৰণে হ'ব আচলটো এনেধৰণৰ হ'ব যথেষ্ট ধুনীয়া হয় এইকেইটা হৈছে চাইড পাৰি আৰু এইটো হৈছে ব্লাউজ পিচ আৰু কাপোৰযোৰ এনেধৰণে সৰু সৰুকৈ গোটা থাকিব মাত্ৰ 2000ত আপোনালোকে এযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু এইখন হৈছে মেখেলা মেখেলাখনৰো একেধৰণে গোটা থাকিব ওপৰলৈকে এনেধৰণে গোটা থাকিব এযোৰ কাপোৰ চাওক এযোৰ যথেষ্ট ধুনীয়া সকলো বয়সৰ মানুহে এইযোৰ কাপোৰ পিন্ধিব পাৰিব গতিকে যদি পচন্দ লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট লৈ লওক আৰু স্ক্ৰীনশ্বট লৈ আমালৈ পঠাই দিয়ক এনেকুৱা বিভিন্ন কালাৰত আছে আমাৰ ওচৰত যদি আপোনালোকৰ পচন্দ লাগে তেন্তে কণ্টেক্ট কৰিব কণ্টেক্ট কৰিলে আমি কেনেকুৱা কালাৰ আছে আপোনালোকৰ ওচৰত দি দিম গতিকে যদি আজি পচন্দ লাগিলে এইখিনি কাপোৰকে মই দেখুৱালোঁ যদি পচন্দ লাগিলে ইয়াৰ ভিতৰত কিবা কাপোৰ তেতিয়াহ'লে আপোনালোকে এটা স্ক্ৰীনশ্বট ল'ব আৰু স্ক্ৰীনশ্বট লৈ আমালৈ পঠাই দিব আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 600003437 আৰু এটা নাম্বাৰ হৈছে 8402926147 গতিকে আজিলৈ মই এইখিনি কাপোৰকে দেখুৱাই মই মোৰ ভিডিঅ'টো সমাপ্ত কৰিবলৈ লৈছোঁ আৰু আপোনালোকে যদি আপোনালোকৰ দিয়া মোৰ কিবা কাপোৰ পচন্দ লাগে তেন্তে এটা স্ক্ৰীনশ্বট ল'ব আৰু স্ক্ৰীনশ্বট লৈ আমালৈ সেই স্ক্ৰীনশ্বটটো পঠিয়াই দিব তেতিয়া যদি আপোনাৰ তাত যদি উপলব্ধ হয় তেন্তে আমি আপোনালোকৰ ওচৰত আনি কাপোৰযোৰ যোগান ধৰিম আৰু সদৌশেষত সকলোলৈকে ধন্যবাদ জনাই মই মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিবলৈ লৈছোঁ আৰু লগতে আপোনালোকে মোৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব নাপাহৰিব সকলোলৈকে আপোনালোকে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে যাতে সেয়া অনুৰোধ থেংক ইউ